Namaskar, এই মুহূৰ্তত মিডল আসাম ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। সাং দৰ্শকসকল, ইয়াত উল্লেখ কৰা হৈছে অৰুণোদয় ধন আৰু মাইক্ৰো ফাইনেন্সৰ ঋণ মাফে অসমবাসীৰ বাবে কৰিব মাৰাত্মক। আৰু এই কথা কোনে ক'লে? সাং দৰ্শকসকল, সম্পূৰ্ণ সবিশেষখিনি জনাই দিম। ইয়াত কৈছে অৰুণোদয় ধন আৰু মাইক্ৰো ফাইনেন্স ঋণ মাফে অসমৰ অৰ্থনীতিত বিৰূপ প্ৰভাৱ পেলাব আৰু সাহায্য বা হিতাধিকাৰীৰ সৃষ্টিয়ে কেতিয়াও এখন ৰাজ্যত আৰ্থিক দিশত ঠনকিয়াল নকৰে। আৰু তাৰপিছত কোৱা হৈছে হিতাধিকাৰীৰ সৃষ্টিয়ে কেতিয়াও সমস্যাৰ সমাধান নকৰিব। আৰু চৰকাৰৰ 100 দিনীয়া কাম কাজত অসন্তুষ্ট প্ৰকাশ কৰিছে বিধায়ক শৰ্মান আলীয়ে। দৰ্শকসকল, এয়া বিধায়ক শৰ্মান আলীয়ে ঘোষণা কৰিছে আজি কিছু সময়ৰ আগতে সাংবাদিকৰ আগত। চাওক দৰ্শকসকল, এয়া হৈছে বিধায়ক শৰ্মান আলী। তেওঁ আজি কিছু সময়ৰ আগতে সাংবাদিকৰ আগত তেওঁ মন্তব্য প্ৰকাশ কৰি কৈছে অৰুণোদয় ধন আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণৰ মাফে অসমবাসীক কৰিব মাৰাত্মক ঘটনা, এই কথা ক'লে। আৰু দৰ্শকসকল, চাওক তাৰপিছৰ খবৰটো আহি পৰিছে কোভিডক নীতি নিয়মক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কেশৱ মহন্ত কি কৈছে, দৈনিক আক্ৰান্তৰ সংখ্যা 500লৈ হ্ৰাস হ'লে শিথিল হ'ব পাৰে নীতি নিয়মসমূহ, আৰু মহানগৰীত দৈনিক আক্ৰান্তৰ সংখ্যা 100তকৈ কম হ'লে আহিব পাৰে নতুন শীতলতা। আৰু ৰাজ্যৰ ভিতৰত মহানগৰীত আক্ৰান্তৰ সংখ্যা অধিক আৰু গুৱাহাটীত আক্ৰান্তৰ সংখ্যা কমিলে ৰাজ্যটো হ্ৰাস পাব কোভিডৰ আক্ৰান্ত। ছেপ্টেম্বৰৰ পৰা ৰাজ্যত শীতলতা প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা বুলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি কিছু সময়ৰ আগতে সংবাদমেলত মন্তব্য প্ৰকাশ কৰিছে সাংবাদিকৰ আগত। আৰু আন্তঃজিলা যাতায়াত 1 ছেপ্টেম্বৰৰ পৰা চলাচল কৰাৰ সম্ভাৱনা নাই বুলিও তেওঁ ক'লে মন্ত্ৰী কেশৱ মহন্তই। আৰু 15 দিনৰ বন্ধ থাকিব পাৰে আন্তঃজিলা যাতায়াতসমূহ। দৰ্শকসকল, চাগে নিশ্চয় আপোনালোকে জানিব পাৰিছে এতিয়া স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কি ক'লে। পৰৱৰ্তী সময়ত যদি কিবা নন তত্ত্ব আহি পৰে আপোনালোকে শেহতীয়াকৈ এই চেনেলটোৰ জৰিয়তে খবৰ লাভ কৰিব পাৰিব। দৰ্শকসকল, এই ভিডিঅ'টো ইমানেতো আছিল। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।